নমস্কাৰ, মুঠ 9615 পদত অনলাইন কৰিব লাগিব এতিয়া আপোনালোকে 20 জুলাইৰ ভিতৰতে। বয়স ৰিজাৰ্ভেশ্যন মিলাই 55 বছৰলৈ, দৰমহা মাহে 30,000 মানকৈ। সুখবৰটো হ'ল যে 31 তাৰিখতে হ'ব এক্সাম। তো ফ্ৰেণ্ডছ, এতিয়া হয়তো আপুনি ভাবিছে এই 9615টা পদ কি বিভাগৰ হয়, গতিকে আপুনি ভিডিঅ'টো শেষলৈকে চাই থাকিব, আটাইখিনি মই ভিডিঅ'টোৰ ভিতৰত আপোনালোকক জনাম। প্ৰথম কথা, এই 9615টা পদ কেৱল এটা বিভাগৰ নহয়, টোটেল 3টা বিভাগৰ হয়। প্ৰথম বিভাগৰ পদখিনিৰ বাবে ডিগ্ৰী লাগে, দ্বিতীয় বিভাগৰ পদখিনিৰ বাবেও ডিগ্ৰী লাগে, কিন্তু তৃতীয় বিভাগৰ যিখিনি পদৰ কথা মই আপোনালোকক জনাম সেইখিনিৰ বাবে 10th আৰু 12th পাছ হ'লেই হৈ যায় আৰু আপোনালোকে অতি সহজতে নিযুক্তিও পাব। মাথো ভিডিঅ'টো শেষলৈকে চাব। ফ্ৰেণ্ডছসকল, প্ৰথম বিভাগটো হ'ল নবোদয় বিদ্যালয় চমুকৈ NBSৰ, য'ত 2200 পোষ্ট মুকলি হৈছিলে যদিও এই আটাইখিনি পোষ্টেই এপ্লাই কৰিবলৈ আপোনালোকে DLED বা BED কৰা হ'ব লাগিব, আনহাতে CTET পাছ হ'ব লাগিব। লাষ্ট ডেট 22 জুলাই। যদি আপোনাৰ মই কোৱাৰ দৰে কোৱালিফিকেশ্যন আছে, ডেছক্ৰিপশ্যনত এডভাৰটাইজমেণ্ট ডিটেইলছটো পাব, অফিচিয়েল ডাউনলোড কৰি এপাক চাই ল'ব। দ্বিতীয় বিভাগটো হ'ল বন্ধুসকল ইনষ্টিটিউট অফ বেংকিং পাৰ্চনেল ছিলেকশ্যন চমুকৈ IBPSৰ 6035টা পদৰ। এইখিনি পদত এপ্লাই কৰিবলৈ আপোনালোকে ডিগ্ৰী পাছ হ'ব লাগিব যিকোনো ষ্ট্ৰীমৰ পৰা, পাৰ্চেণ্টেজৰ কথা নাই, আনহাতে কম্পিউটাৰ নলেজ লাগিব আপোনাৰ। আৰু লাষ্ট ডেটটো 21 জুলাই হয়। যদি মই কোৱা মতে আপোনাৰ কোৱালিফিকেশ্যন আছে, ডেছক্ৰিপশ্যনৰ পৰা অফিচিয়েল এডভাৰটাইজমেণ্টটো ডাউনলোড কৰি এপাক চাই ল'ব। নেক্সট বন্ধুসকল, একেবাৰে শেষৰ অৰ্থাৎ তৃতীয় বিভাগটোত 10th আৰু 12th পাছে এপ্লাই কৰিব পৰা কিমান পোষ্ট আছে চাই ল'ব। ক্লাৰ্কৰ আছে 287টা পোষ্ট। এইখিনি পদত মেল আৰু ফিমেল কেণ্ডিডেটে এপ্লাই কৰিব পাৰিব, কেৱল মাত্ৰ 12th পাছ উইথ কম্পিউটাৰ টাইপিং নলেজ হিন্দী আৰু ইংৰাজীৰ থাকিলেই। ইয়াৰ বাহিৰেও নাৰ্ছিং এছিষ্টেণ্টৰ 100টা পোষ্ট আছে, ইয়াতো 12th পাছ ছায়েন্সৰ পৰা হ'লেই এপ্লাই কৰিব পাৰিব, কেৱল মাত্ৰ মেল প্ৰাৰ্থীয়ে। ইয়াৰ বাহিৰেও আয়া যি আছে, এয়া ফিমেল কেণ্ডিডেটৰ পোষ্ট হয়, ইয়াতে কেৱল মাত্ৰ 10th পাছ হ'লেই এপ্লাই কৰিব পাৰিব। আৰু ৱাচাৰমেনৰ 80টা পদতো কেৱল মাত্ৰ 10th পাছ হ'লেই এপ্লাই কৰিব পাৰিব, কিন্তু মন দিব বন্ধুসকল লাষ্ট ডেটটো 20 জুলাই হয়, গতিকে এপ্লাই কৰিব লাগিব আপুনি 20 জুলাইৰ ভিতৰত। তো ফ্ৰেণ্ডছসকল, এইখিনি পদ আসাম ৰাইফলছৰ হয়। যদিহে আপুনি মোৰ এই ভিডিঅ' চাই ইচ্ছুক হৈছে অনলাইন যোগে এপ্লাই কৰিব লাগিব, অফিচিয়েল এডভাৰটাইজমেণ্টৰ ডিটেইলছটো ডেছক্ৰিপশ্যনত পাব, ডাউনলোড কৰি এবাৰ চাই ল'ব। বন্ধুসকল, এই 3খন এডভাৰটাইজমেণ্টৰ ভিতৰত নবোদয়ৰ যি 2200 পোষ্ট আছিলে সেইখিনি পদৰ ফাৰ্ষ্ট এক্সামটো কেতিয়া হ'ব, জুলাইৰ 31 তাৰিখত হ'ব। যদি এপ্লাই কৰে জুলাইৰ 31 তাৰিখত এক্সাম দিব লাগিব আপুনি। এইখিনিতে বন্ধুসকল, যদিহে আপুনি স্বাস্থ্য বিভাগৰ নিযুক্তি Grade 3, Grade 4ৰ বাবে অধ্যয়ন কৰি আছে, যিহেতু এক্সাম জুলাইৰ 20 তাৰিখৰ পিছত হ'ব, আপুনি প্ৰিভিয়াছ ইয়াৰৰ কমন কুৱেশ্যনবিলাক প্ৰেক্টিচ কৰিব, কাৰণ এক্সামত তাৰ পৰা কমন থাকিব। গতিকে 2000ৰ পৰা 2021 চনলৈ অসম চৰকাৰৰ লগতে ভাৰত চৰকাৰৰ বিভিন্ন এক্সামত ৰিপিট হৈ থকা মুঠ সম্ভাৱনীয় 900+ ইণ্ডিয়ান GK PDF আপোনালোকৰ বাবে তৈয়াৰ কৰিছোঁ, দাম মাথো 101 টকা হয়। ইয়াৰ বাহিৰেও বন্ধুসকল বিজ্ঞান আৰু ৰিজনিঙৰ তৈয়াৰ কৰিছোঁ, দাম মাথো 65 টকা হয়। আছে হানমিহলি GK-ৰো, দাম মাথো 45 টকা। ইয়াৰ বাহিৰেও কমন ইংলিছ গ্ৰামাৰৰ আছে, দাম 125 টকা। ৰিপিটেড কুৱেশ্যনবোৰৰ লগতে সম্পূৰ্ণ চিলেবাছ কভাৰ কৰি থোৱা আছে। কাৰেণ্ট এফেয়াৰ্ছৰো আছে, দাম 49 টকা। তো আপোনালোকে যদি বিচাৰে এই 2000ৰ পৰা 2021 চনৰ পুৰণি কুৱেশ্যন পেপাৰৰ এনচাৰে সৈতে PDF হিচাপে মোৰ পৰা ল'বলৈ, ডেছক্ৰিপশ্যন চেক কৰিব। ডেছক্ৰিপশ্যনত মোৰ হোৱাটছআপ নাম্বাৰটো দিয়া আছে, আৰু হোৱাটছআপ নাম্বাৰটোতে Google Pay, PhonePe, PayTym 3টা অপশ্যন আছে। আপুনি যিকোনো এটা অপশ্যনৰ পৰা পে' কৰি স্ক্ৰীনশ্বট পঠিয়ালে হোৱাটছআপতে আপোনাক এই 5টা PDF চেণ্ড কৰি দিয়া হ'ব। আৰু শেষত, এই 9615টা পদৰ ভিতৰত আসাম ৰাইফলছৰ যিখিনি 10th 12th পাছ পোষ্ট আছে তাত আপোনালোকে এপ্লাইটো কৰি দিব, লাষ্ট ডেট 20 জুলাই হয়। ধন্যবাদ, চেনেলটি ছাবস্ক্রাইব কৰি ল'ব আগন্তুক আহি থকা দিনৰ বাতৰিবোৰ পাই থাকিবলৈ। জয় আই অসম।